নমস্কাৰ, গুড মৰ্ণিং। আকৌ ধুনীয়া লাগিছে আপোনালোকৰ বাবে। এইযোৰ হৈছে চিল্ক কটনৰ, খুবেই ধুনীয়া। ব্লেকৰ, ৰেড আৰু হোৱাইটত বুটাবোৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে। এনেকৈ গছ বুটাৰ ডিজাইনত মেখেলা হ'ব এখন। এইযোৰ ল'ব পাৰিব 1800 টকা। 1800 টকা ধুনীয়াকৈ ৰেডিটোৱে পাব। আৰু এইযোৰ হৈছে হোৱাইটত, খুব মৰম লগা এইযোৰ। হোৱাইটত বেবি পিংক আৰু চিলভাৰ গুণা এনেকৈ বুটা কৰি ধুনীয়াকৈ বনোৱা হৈছে। এইখন হ'ব মেখেলাখন। এইযোৰ ল'ব পাৰিব 1800 টকা। আৰু এইযোৰ হৈছে ৰেডত, খুব ধুনীয়া গুণা আৰু সূতা ধুনীয়াকৈ কৰা হৈছে এইযোৰ। এইযোৰ ল'ব পাৰিব 1800ত। 1800ত ধুনীয়াকৈ ৰেডিটোৱে থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নম্বৰটোত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া হোৱাইটত। এইযোৰো গুণা আৰু সূতা ধুনীয়াকৈ কৰা হৈছে আৰু ৰেডি কৰি থোৱাই আছে। এখন হ'ব মেখেলাখন। এইযোৰ ল'ব পাৰিব 1800 টকা। আৰু এইযোৰ হৈছে হোৱাইটত, খুব ধুনীয়া য়েল্ল' আৰু গ্ৰীণত এনেকৈ বুটাবোৰ কৰি ধুনীয়াকৈ কৰা হৈছে। মাজে মাজে এনেকৈ বুটা কৰা হৈছে ধুনীয়াকৈ। আৰু মেখেলা হ'ব এখন। এইযোৰ ল'ব পাৰিব 1800ত। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, সেইফালে মেলগৈ। এইযোৰ কিন্তু চেল্ফ বৰ্ডাৰ কৰি বনোৱা হৈছে ধুনীয়াকৈ, এনেকৈ শ্ৰীগ্ৰীণ কালাৰত বনোৱা হৈছে, গুণা ৱৰ্ক কৰি। মেখেলা হ'ব এখন। এইযোৰ ল'ব পাৰিব 1850ত। 1800 অ' ছৰী, এইযোৰ ল'ব পাৰিব 2000ত।